ইতিহাসৰ ছাত্ৰ হিচাপে স্থাপত্য ভাস্কৰ্য শিলালিপি মুদ্ৰা আৰু সাঁচিপাতৰ পুথিৰ লগত মোৰ পুৰণি চিনাকি আৰু এতিয়া মোৰ পত্নী যদিও তেওঁ দৰ্শনৰ ছাত্ৰী তথাপি মোৰ দৰে এজন বহেমীয়ানৰ সংগত পৰি তেওঁ চাবলৈ শিকিছে কঠিন কটা নির্লোহ ভাস্কর্যর ছবি এই যে গোলকুন্ডা দুর্গর বৃহৎ কোঠালি আকৃতির আপোনালোকে অংশ সমূহ দেখিছে এয়া হয়তো কোনো আস্তাবল বা হাতি রখা কুঠরি আছে আমি বর্তমান যদি প্রাইভেট চেম্বার আগৰ ভিডিওট আমি কৈ আহিছোঁ প্রাইভেট চেম্বারের কথা সেই প্ৰাইভেট চেম্বাৰটোৰ যিটো প্ৰথম মহলা সেই প্ৰথম মহলালৈ উঠিবলৈ আৰম্ভ কৰিছোঁ আৰু এই প্ৰথম মহলাৰ খুটি নাতি সম্পৰ্কে এই ভিডিঅ'টোত অৱগত কৰোৱাৰ লগে লগে অন্যান্য স্থানসমূহৰ বিষয়েও যথাযথ আপোনালোকক অৱগত কৰাবলৈ চেষ্টা চলা আহকচোন আমাৰ লগত গোলকণ্ডা দুৰ্গৰ অন্য এটা অংশৰ দিশে আগবাঢ়োঁ গোলকুন্ডা দুর্গর পুৰৰ মাজত ঘুরি ফুরতে আমার অকো ভাগৰ না পর্যটক সকল প্রতি এটা গুহারি যে গোলকুন্ডা ফোর্ট যেতিয়া আপনার ফুৰিবলৈ যাব তেতিয়া সালেই তাত প্রবেশ করবলে চেষ্টা করব কারণ যেটা সালে আপনাদের প্রবেশ তেতিয়া তাত দর্শনার্থী কম থাকে আৰু দর্শনার্থী কম থাকিলে যিবোৰ বিভিন্ন পৰ্যটনৰ স্থান সেই স্থানসমূহ চোৱাত সুবিধা হয় এই যিখন ক্ষেত্ৰ মই আপোনালোকক দেখুৱাই আছোঁ এয়া সৈন্যসকল বহি নিৰীক্ষণ কৰাৰ স্থান ইয়াৰ পৰাই সৈন্যসকলে সমগ্ৰ দুৰ্গৰ এটা অংশ নিৰীক্ষণ কৰিছিল আৰু শত্ৰু অহাৰ উমান ক্ষণে লবলৈ সুবিধা হওয়াকে ইয়ার সৈন্যর চকী নিরীক্ষণ চকী সে নির্মাণ করা হয়েছিল এয়া এটা সৈন্য নিরীক্ষণ চকী দুৰ্গৰ দেৱালৰো কান আছিল ইয়ার প্রতিটা সৈন্য চকীত প্ৰতিটো নিৰীক্ষণ চকীৰ পৰা সৈন্যসকলে সাংকেতিক চিহ্নযুক্ত চাপৰি বজাই সত্ৰৰ সংবেদ এঠাইৰ পৰা আন ঠাইলৈ প্ৰেৰণ কৰিছিল কেৱল সত্ৰৰ সংবেদেই নহয় আচলতে এক মৌন ভাষাৰ মাধ্যম আছিল এই হাত বজাই ইথায় পৰা সিঠাই লৈ বাৰ্তা দিয়াৰ যিটো প্রক্রিয়া সেই প্রক্রিয়াটা ভিডিঅ'টোৰ সমূহ ভাগত যিটো ভগ্নাৱশেষ দেখিছে সেই ভগ্নাৱশেষটো আছিল ৰাণীসকলৰ মহল অৰ্থাৎ যিটো প্ৰাইভেট চেম্বাৰ আছিলে সেই প্ৰাইভেট চেম্বাৰটোৰ সমূহ অঞ্চলত অপজিট ডিৰেকশ্যনত বিপৰীতমুখত ৰাণীসকলৰ কোঠাবোৰ আছিল আৰু ৰাণীসকলৰ কোঠাবোৰৰ ঠিক ওপৰত আছিলে সেই ওপৰত যে দেখিছে টোপটোত সেইটো হ'ল দৰবাৰ হল তাতে আছে ডিৱান ই আম আৰু দিবান ই খাচ সেই দৰবাৰ হললৈ কোঠাৰ যিটো ৰাস্তা সেইটো অতিকৈ থিয় গতিকে তালৈ যোৱাটো যথেষ্ট কষ্টসাধ্য যদিও আমি যাবলৈ সক্ষম হৈছিলোঁ যি কি নহওক এই যে খণ্ড ঘৰটো দেখিছে এই খান্দাহাৰটো হ'ল ৰাণী মহল গতিকে আমি আছোঁ প্ৰাইভেট চেম্বাৰৰ চাটখনত আৰু এতিয়া আমি চাটখনৰ পৰা তললৈ নামি ৰাণী মহলৰ দিশে অগ্ৰসৰ হওঁ এয়া মোৰ পত্নী আগবাঢ়িছে তেওঁ এটা সুৰংগই দি এটা গুপ্ত পথেদি ৰাণী মহলৰ দিশে আগবাঢ়িছে আহকচোন ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ সৰু সৰু পুথৰিৰে পৰিৱেষ্টিত গোলকুণ্ডা দুৰ্গৰ ভিতৰৰ মহলসমূহত সেই সময়ত শতাধিক পুৰুষ নাৰীয়ে বসবাস কৰিছিল এই শতাধিক পুৰুষ নাৰীৰ বাবে সুকীয়া সুকীয়া কোঠা থকা যিটো দিশ সেই দিশটোৱে ইয়াকে সূচায় যে গোলকুণ্ডা দুৰ্গৰ ভিতৰত উন্মেষ ঘটা যিখন চহৰ আছিল সেই চহৰখন অতিকে সমৃদ্ধিশালী এয়া পুনৰ একাধিক ব্যক্তিগত কথা প্রাইভেট চেম্বাৰ আমি ওপৰৰ পৰা দেখিছোঁ ওপৰৰ পৰা আচলতে আমি জুমি চাইছো প্রাইভেট চেম্বাৰবোৰ যে কি ধরে সেই চেম্বাৰবোৰ পরিপূর্ণ আছিল আৰু এতিয়া আমি আগবাঢ়িম গোলকুন্ডা দুৰ্গৰ অন্য এক আশ্চৰ্যকৰ বাস্তুকলাৰ দিশে এতিয়া গোলকুণ্ডা দুৰ্গৰ এটা খুবেই অমূল্য সম্পদৰ দিশে এই শিলচলা ব্লেক মাৰ্বল শ্লেব দেখাত সাধাৰণ যেন লাগিলেও এই শিলচলাৰ অসমীয়া নাম হ'ল কসতি শিল য'ত সোণৰ গুণগত মানদণ্ড পৰীক্ষা কৰা হয় এই কসতি শিলচলা গোলকুণ্ডা দুৰ্গত সেই সময়ত যি ৰজা আছিল সেই ৰজা বহিবলৈ আসন হিচাপে ব্যৱহাৰ কৰা হৈছিল অৰ্থাৎ এখন ৰজাৰ এখন আসন আছিলে সময়ৰ লগে লগে কালক্ৰমত এইখন ভগ্ন স্তূপলৈ পৰিৱৰ্তন হৈছে যি কি নহওক সেই সময়ৰ এটা অমূল্য সম্পদ চকুৰ আগত দেখিবলৈ পাই আমি আহ্লানিত হৈ পৰিছিলোঁ এতিয়া আগবাঢ়ো আহক গোলকুণ্ডা দুৰ্গৰ অন্য এখন মুখ্য দুৱাৰ যিখনৰ নাম হ'ল বালা হিছাৰ গেট এই বালা হিচাৰ গেটখন আমি ওপৰৰ পৰা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এইখনেই হ'ল বালা হিছাৰ গেট গোলকুণ্ডা দুৰ্গৰ অন্যতম এখন দুৱাৰ বালা হিছাৰ দৰৱাজা এই যিখন গেট সেই গেটখনৰ নিৰ্মাণশৈলীও প্ৰথমখনৰ দৰেই কিন্তু এইখন এখন অন্তৱৰ্তী যিহেতু দুৱাৰ গতিকে ইয়াত প্ৰথম গেটখনৰ দৰে যিখিনি সুৰক্ষা নীতি সেই সুৰক্ষা নীতিসমূহ বলবৎ হোৱা নাই কিন্তু এই দুৱাৰখন অন্তৰ্ভাগত প্ৰৱেশ কৰাৰ অন্য এখন মুখ্য দুৱাৰ আছিল প্ৰাইভেট চেম্বাৰৰ ছাটখনৰ পৰা যেতিয়া আমি ৰাণীসকলৰ মহলৰ ফালে আগবাঢ়ি আহিছিলোঁ তেতিয়া ৰাণীসকলৰ মহলৰ সন্মুখতে কেতবোৰ আমি নতুন নতুন সেই সময়ৰ স্থাপত্য দেখিছিলোঁ সেই সময়ত ৰ'দ বেছি হৈছিলে পৰ্যটকৰ সংখ্যাও বাঢ়ি আহিছিলে আৰু প্ৰত্যেকজন পৰ্যটকে ফটো তোলাত ব্যস্ত আছিলে কেতবোৰ গাইডে তেওঁলোকক সহায় কৰিছিলে যিসকলে গাইড লৈছিলে আমি গাইড লোৱা নাছিলোঁ কিন্তু দুৰ্গতলৈ যোৱাৰ পূৰ্বে কেতবোৰ খতিয়ান আমি সংগ্রহ করেছিল খতিয়ান সমূহের ভিত্তিত আমি ক্রবাদ এটা এটাক তার স্থাপত্য ভাস্কর্য আছিল সেই সমুহ চাবলে গতিকে আমি গতকু সেই তথ্য ভিত্তিতে আপনার আগত এই ভিডিওটি আগবাইছো গতিকে আপনার যদি কত গোলকুন্দা ধরবল যায় এই ভিডিওটি সহায়ক হব এ আহকসুন আমি আগবাড়ানী যিটো মহল আছিল সেই মহলটোৰ যখন চোতাল সেই চোতালত থাকা এটা কৃত্রিম জলধারার দিকে এটু হল এটা কৃত্রিম জলধারা কৃত্রিম এটা আপনি মই জুমি চাইছো বাফটাবটা এই বাফটাবটা সেই সময়ত এই পূর্বর যদি মসজিদর সম্মুখর যে বাফতাব আছিলে যদি পানি সংরক্ষণ করার যে যতন আসে সেই ইয়াতে ইয়াতে বরষুণের পানি আর পাহাড়ের পৰা বয় অহা পানীভাগ সংৰক্ষণ কৰি ৰখা হৈছিলে এইবাৰ আমি আগবাঢ়িছিলোঁ গোলকুণ্ডা দুৰ্গৰ অন্য এক উল্লেখনীয় প্ৰাসাদ দৰবাৰ হলৰ অভিমুখে দৰবাৰ হল য'ত চুলতানসকলে নিজৰ বিচাৰ কাৰ্য পৰিচালিত কৰিছিল সেই দৰবাৰ হলৰ অভিমুখে আমি যাত্ৰা আৰম্ভ কৰিছোঁ আৰু দৰবাৰ হল যোৱাৰ পূৰ্বে আমি গোলকুণ্ডা দুৰ্গৰ মুখ্য দুৱাৰৰ ফালে তোঁৱাই থকা কেইটামান বৰটোপ দেখিছিলোঁ সেই বৰটোপ কেইটাৰো ইতিহাস অতিকে গুৰুত্বপূৰ্ণ এইটো এটা ৰাহবান কেন অৰ্থাৎ ৰাহবান নামৰ এটা বৰটোপ অতি শক্তিশালী বৰটোপ আছিলে মুখ্য দুৱাৰৰ ফালে এই বৰটোপটো তোঁৱাই থোৱা হৈছিলে এই বৰটোপটোৰ এটা উল্লেখযোগ্য কাহিনী হ'ল যে এই বৰটোপটো অতি সূক্ষ্ম কলাকৃতিৰে পৰিপূৰ্ণ আছিলে অস্ত্ৰ ধাতুৰ এটা বৰটোপ আছিলে ব্ৰিটিছসকলে ভাবিছিল যে এই বৰটোপটোৰ এটা অংশ সোণৰ সেইকাৰণে এই বৰটোপটোৰ এই অংশটো এই অংশটো কাটি কোনো দুষ্ট্ৰিকতিকাৰীয়ে লৈ গৈছিলে সেইটো চাওক আপোনালোকক দেখুৱাইছোঁ যে বৰটোপটো কোনো দুটিকাৰীয়ে এইটো সোণৰ বুলি কাটিছিলে আচলতে এইটো সোণৰ নাছিলে এইটো পিতলৰ আছিলে আৰু পাছত এইটো এনেকৈ এৰি থৈ গুচি গ'ল এই বৰ বৰটোপটোত এয়া কোনো দুষ্কৃতিকাৰীয়ে কাটি এইটো লৈ যাবলৈ চেষ্টা কৰিছিলে সেই সময়তে আৰবী ভাষাত বিভিন্ন কথা লিখা আছে গতিকে সুন্দৰ এটা বৰটোপ গলকুণ্ডা দুৰ্গৰ ৰক্ষা কবচৰ অন্যতম এক হাতীয়াৰ আছিলে এই বৰটোপটো ৰ'দটো যথেষ্ট চোকা আছিল গৰম বাঢ়িছিল কিন্তু আমাৰ ইপ্ছিত লক্ষ্য আছিল দৰবাৰ হলৰ পৰা গোলকুণ্ডা দুৰ্গৰ সামগ্ৰিক যিটো দৃশ্য সেই দৃশ্য উপভোগ কৰাৰ গতিকে আহকচোন আমি আগবাঢ়ো গোলকুণ্ডা দুৰ্গৰ দৰবাৰ হলৰ অভিমুখে